হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ আছামলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুত বহুত ভাল খবৰ, পুনৰ অসম পুলিচৰ ফালৰ পৰা নতুনকৈ পদ মুকলি কৰিছে কেইটামান। আৰু এই পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যন কি কি লাগে বা অনলাইন এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব, তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এই পদখিনি মুকলি কৰিছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফালৰ পৰা, অৰ্থাৎ অসম পুলিচৰ ফালৰ পৰা। তো ইয়াতে চাব পাৰে আপোনালোকে 27 ডিচেম্বৰ 2022, অৰ্থাৎ আজি এই এডভাৰ্টাইজমেণ্টখন প্ৰকাশ কৰি দিছে। তো ইয়াতে চাব পাৰে আপোনালোকে, তো ইয়াতে আপোনালোকৰ নতুনকৈ পদ মুকলি কৰিছে 36টা। তো ইয়াতে চাব পাৰে হাবিলদাৰ, নন গেজেটেড, গ্ৰেড থ্ৰী পদ হয় এইকেইটা। আৰু এই পদকেইটাৰ কাৰণে দৰমহা ৰাখিছে 14,000 পৰা 60,500 আৰু গ্ৰেড পে ৰাখিছে 6,800। তো ইয়াতে আপোনালোকে যিটো অনলাইন প্ৰক্ৰিয়া, সেইটো আপোনালোকৰ 2 জানুৱাৰী 2023ৰ পৰা আৰম্ভ হ'ব আৰু লাষ্ট ডেটটো ৰাখিছে 31 জানুৱাৰী 2023। তো এই সময়খিনিৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তো ইয়াতে ট'টেল 36টা পদ মুকলি কৰি দিছে আৰু কেটেগৰি ৱাইজ পষ্টকেইটা ভগাই দিছে। আনৰিজাৰ্ভৰ কাৰণে 18টা, OBC MOBCৰ কাৰণে 9টা, SCৰ কাৰণে 3টা, STPৰ কাৰণে 4টা আৰু STHৰ কাৰণে 2টা। ট'টেল 36টা পদ মুকলি কৰি দিছে। আৰু মহিলাৰ ক্ষেত্ৰত 30% ৰিজাৰ্ভেশ্যন থাকিব। আৰু ইয়াৰে আপোনালোকে চাব পাৰে, আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, লগতে আপোনালোকে অসমীয়া আপোনালোকে জানিব লাগিব। আৰু বয়সৰ সময়সীমা বিচাৰিছে 18 পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব আপোনালোকে। আৰু বাকী যিখিনি SC STP HCS কেণ্ডিডেট, তেওঁলোকৰ কাৰণে 5 বছৰ আৰু OBC MOBCৰ কাৰণে 3 বছৰ ৰিলেক্সেশ্যন থাকিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে HSLC পাছ কৰা হ'লে ইয়াতে আবেদন কৰিব পাৰিব। কিন্তু লগতে আপোনালোকৰ যিখিনি মিনিমাম আপোনালোকৰ NCC B চাৰ্টিফিকেট যিখন, সেইখন আপোনালোকৰ থাকিব লাগিব। আৰু যদিহে আপোনালোকৰ সেই চাৰ্টিফিকেটখন নাথাকে, তেনেহ'লে আপোনালোকে সেই পদটোত আবেদন কৰিব নোৱাৰে। আৰু ইয়াতে ফিজিকেল ষ্টেণ্ডাৰ্ডখিনিও দি দিছে, কিমান কিমান লাগে আপোনালোকে ইয়াতে চাব পাৰিব। মেলৰ ক্ষেত্ৰত কিমান বা ফিমেলৰ ক্ষেত্ৰত কিমান লাগে সেইখিনি আপোনালোকে চাব পাৰে। আৰু মেডিকেল আপোনালোকে ইয়াতে চাব পাৰে কি কি লাগে, তো সকলোখিনি আছে। আৰু ইয়াতে হাউ টু এপ্লাই, তো আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু যিটো অনলাইন প্ৰক্ৰিয়া, সেইটো আৰম্ভ হ'ব 2 জানুৱাৰী 2023ৰ পৰা আৰু লাষ্ট ডেটটো 31 জানুৱাৰী 2023। তো বন্ধু বান্ধৱীসকল, যেতিয়া আপোনালোকৰ কাৰণে এই পদসমূহৰ যিটো অনলাইন প্ৰক্ৰিয়া, সেইটো যেতিয়া আৰম্ভ হ'ব, তেতিয়া আপোনালোকৰ কাৰণে পুনৰ ভিডিঅ' বনাই আপোনালোকক জনাই দিম। গতিকে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব। ধন্যবাদ।